গাইজ, ওয়েলকাম টু মাই চ্যানেল। মোৰ চ্যানেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি হৈছে বুধবাৰ আৰু ৰাতিপুৱাৰ পৰাই ভাবিলোঁ ব্লগটো ষ্টাৰ্ট কৰোঁ। গা পা ধুই আহিলোঁ আৰু মই এতিয়া লগাই আছোঁ চিৰাম, কিন্তু মই এইটো চিৰাম ইউজ কৰোঁ আৰু চিৰামটো শেষ হৈছে, তাকে অকণমান লগাই লওঁ আৰু তাৰপিছত আজি কি কি কৰোঁ আপোনালোকক দেখাই যাম। মই এগিলাচ খাই লওঁ, পাকঘৰলৈ আহিছোঁ, তাৰপিছত বনাম চাহ আৰু চাহ খাই ঠাইলৈ যাম। আপোনালোকে অকণমান লাইটৰ প্ৰব্লেম পাব পাৰে, কাৰণ ইয়াতে যিটো লাইটিং মোৰ গুৱাহাটী ঘৰত হয় ইয়াতে সেইটো নহ'ব পাৰে, অকণমান ৰ'দ চ'দ বেছি আহে তাতকৈ চাগে, সেইকাৰণে ৰ'দৰ কাৰণে অকণমান প্ৰব্লেমটো অকণমান হ'ব পাৰে, ধোঁৱা ধোঁৱা টাইপৰ, কিন্তু আশা কৰোঁ আপোনালোকে বুজি পাব আৰু সেইখিনি ইগন'ৰ কৰিব। আৰু এতিয়া চাহখিনি খাই লওঁ। বলকচোন, আজি বেলেগ এটা বস্তু দেখাবলৈ আপোনালোকক লৈ যাওঁ, আশা কৰোঁ আপোনালোকে পচন্দ কৰিব। এয়া হ'ল আমাৰ গাঁৱৰ মাথাউৰি আৰু এয়া মোৰ ছোৱালী, মই, হাজবেণ্ড আৰু ওচৰৰে টিকলু দুটামান লগ খাইছোঁ। আৰু ক'ত যাওঁ বলকচোন, লৈ যাওঁ। এইখন দেখা পাই চাগে আপোনালোকে আইডিয়া কৰিব পাৰিছেই। হয়, আমি ওলাইছোঁ মাছ মাৰিবলৈ। ইয়াৰ কাষতেই আছে পুখুৰী আৰু সিফালে নদীখন, নদীৰ পৰা ইয়াৰ পুখুৰীত পানীও সোমায় মাছো সোমায়, গতিকে ইয়াতে আজি আহিলোঁ মাছ মাৰিবৰ কাৰণে। যিহেতু নদীত পানী বহুত বেছি, তাত যোৱাটো ইমান সমীচীন নহ'ব বুলি ভাবিলোঁ। এয়া নামিছে আৰু, এইফালে এখন জাল লৈ নামিছে দাদা এজন গাঁৱৰে, আৰু এয়া হাজবেণ্ড, তাৰপিছত সেইফালে আছে মোৰ ভতিজাটো আৰু কোনোবা কোনোবা টিকলু, ইহঁতবিলাক নামিছে। ময়ো চেষ্টা কৰি আছোঁ নামিব, কিন্তু যিহে পিছল নহয় খুব ভয় লাগে, যোনে গৈছে সিয়ে এইখিনিতে পৰিছে, গতিকে নামিম বুলি ভাবিও অকণমান থমকি ৰ'লোঁ। ভাবিলোঁ অকণমান দেৰিকৈ নামিম আৰু। এয়া চাওক, এয়া অকণমান গাঁৱত গ'লে এনেকুৱা এনজয়মেণ্ট কৰিবৰ কাৰণে মন যায় নহয় জানো। আৰু এইখিনিতে কথা এটা কওঁ, প্লিজ ইগন'ৰ কৰিব, অকণমান বেকগ্ৰাউণ্ডত গাড়ীৰ চাউণ্ড আহিব পাৰে, উপায় নাই আৰু, এনেকেই কৰিলোঁ। এয়া মাছ মৰা অকণমান দৃশ্য আপোনালোকক দেখাই দিছোঁ, চাওক কেনেকুৱা লাগে জনাবলৈ নাপাহৰিব ভিডিঅ'টো। ভাবিলোঁ এনেকুৱা অকণমান দৃশ্য, এইবোৰ দৃশ্য চাই আপোনালোকে নিশ্চয় ভাল পাব, সেইকাৰণে মই শ্বুট কৰিলোঁ আৰু আপোনালোকৰ ওচৰলৈ লৈ আহিলোঁ। এইটো মোৰ ভতিজাটো আৰু এয়া চাওক, জাল টানি আছে, এনেকৈ মাছ মাৰিছে, এয়া চাওক, আৰু ভালেমানখিনি মাছ পোৱা গ'ল যেনিবা, আৰু লাষ্টত মই নিজকে ৰখাব নোৱাৰিলোঁ, অকণমান নামিলোঁগৈ, বহুত পিছল তলটো, সেইটো কাৰণে অকণমান হাজবেণ্ডক ধৰি ধৰিয়ে গ'লোঁ বাৰু জালখনৰ ওচৰলৈ, কিন্তু বহুত ভাল লাগিলে, বিৰাটেই ভাল লাগিলে, এনেকুৱা পৰিৱেশ যিহেতু আমি নাপাওঁ। আৰু এইখিনি চাওক মাছ, যিখিনি মাছ আমি জাল মাৰি পুখুৰীৰ পৰা আনিছিলোঁ। আৰু এতিয়া বলক লৈ যাওঁ আন নীতি দৃশ্য দেখাবলৈ। এইখিনি ঠাই চিনি পাইছে জানো, এইখিনি জেগাই হৈছে আমাৰ গাঁৱৰ ওচৰৰে খিলানী বুলি কয়, এইখিনি জেগাতে শ্বুটিং হৈছিলে উজনীৰ দুজনী গাভৰু, সেইকাৰণে ভাবিলোঁ অকণমান দেখাই দিওঁ। আমি ওলাই আহিছোঁ গাঁৱৰ পৰা। তুমি শুনি তিনি ৰোমান্তি, মনত আছে নহয় গানটো, এই গানটোৱে ইয়াতে শ্বুটিং হৈছিলে, আৰু মই ফটো লগাই দিম বাৰু অকণমান, আপোনালোকে লিংক কৰিব পাৰিব, চাই লওক কোন জেগাখিনি খুবেই ধুনীয়া। এইবাৰ চাই লওক এই দলংখন, এই দলংখন ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰে উঠি পেলাই শ্বুটিং কৰিছে। মনত আছেনে চিনেমাখনৰ নাম ককা দেউতা নাতি আৰু হাতী? মই আহিছোঁ বৰফতৰ ঘৰলৈ আৰু
বেছি দূৰত নহয় মোৰ ঘৰ ওচৰতে, গতিকে তালৈকে আহিছোঁ আৰু যামগৈ ভাত পানী খাই মেলি, সোনকালে ভাত পানী খাই মেলি 8:30-8:30 আমি যামগৈ। ভাবিলোঁ অকণমান শ্বুট কৰি লওঁ। এয়া চাওক, ইয়াৰ আৰু অকণমান পৰিৱেশ মই দেখুৱাই দিছোঁ আৰু খুব ভাল লগা বস্তু এটা মই দেখাইছোঁ, মই গৈ চাই খুব ভাল পালোঁ। এয়া চাওক, এজোপা গোলনেমুৰ গছ আৰু ইয়াতে যে নেমু একদম ফৰি ফৰি লাগি আছে, আপোনালোকে চাওকচোন। এয়া চাওক আৰু কেনেকুৱা ধুনীয়া ইয়াৰে গোন্ধটো, খুব ভাল লাগে, মোৰ খুব ভাল লাগিলে গছডালৰ পৰা চাই আৰু চিঙি, খোৱাতকৈও চাই আৰু চিঙি পেলাই খুবেই ভাল লাগিলে। এয়া আপোনালোককো দেখাই দিলোঁ আৰু আজিলৈ ইমানখিনিয়ে, আশা কৰোঁ আপোনালোকে ভাল পালে। ভিডিঅ'টো যদি ভাল পালে তেতিয়াহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।